নমস্কাৰ, জ্ঞানদীপ লাইফ এণ্ড ৱৰ্ল্ড চেনেলত আপোনাক স্বাগতম। আজি আপোনালোকক মই মিল্কিঙৰ ওপৰত দেখুৱাব ওলাইছিলোঁ জাৰ্চি গৰু আৰু এইজনী হলষ্টাইন ফ্ৰিজাৰ ক্ৰছ। আৰু আজি মিল্কিং কৰিম এই গৰুজনী, আপোনালোকে চাওক গোটেই ভিডিঅ'টো সম্পূৰ্ণ। আৰু এইজনী চেলিঙত আছে বৰ্তমান, এইটো চেল কৰা হ'ব এইজনী, আৰু সেইবাবে আৰু মিল্কিঙত এতিয়া আপুনি দেখুৱাইছোঁ, চাওক আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ। একো দিগদাৰ নহয় ন, তাই সিহঁতে কোনতে একো দিগদাৰ নহয়।
আপোনালোকে দেখিছে এতিয়া আমাৰ গাখীৰ খিৰা হৈ গ'ল আপোনাৰ গাইজনী আৰু কিমান হৈছে আমি এতিয়া জুখিম আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু গোটেই ভিডিঅ'টো চাওক আপোনালোকে এই ভিডিঅ'টো গোটেইখিনি কথা গম পাব আৰু গাইজনী চেলিঙত আছে যাক লাগে কণ্টেক্ট কৰিব আমাক আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ছাইডত থকা বেল আইকনটো দবাই ল'ব যাতে এনেকুৱা ফাৰ্মিং এগ্ৰিকালচাৰ আৰু কাৰ্ডিভেচাৰ ৰিলেটেড ভিডিঅ'বিলাক আপোনালোকে যাতে পাই থাকে আৰু ধন্যবাদ যিসকলে আমাক ইমান ছাপোৰ্ট কৰিছে বহুতে ছাবস্ক্ৰাইব কৰিছে আমাক আৰু যাতে আপোনালোকে সকলোৱে ছাপোৰ্ট কৰি আমাক ছাবস্ক্ৰাইব কৰে ধন্যবাদ আৰু এনেকৈ ছাপোৰ্ট কৰি যাব আপোনালোকে আৰু এয়া চাওক আমি এতিয়া জুখিছোঁ এয়া কেই লিটাৰ হয় আৰু এয়া দেখা পাইছে এয়া আপোনাৰ 1 লিটাৰ এয়া হৈছে আৰু এইটো আপোনাৰ এইটো আধা কেজিৰ হয় অৰ্থাৎ মানে আধা লিটাৰৰ এইটো আৰু ইয়াত কমেও আপোনাৰ এইটো চাই যাওক আপোনালোকে হিচাপটো আৰু এইটো এবাৰত আপোনাৰ আধা লিটাৰকৈ আহিছে অৰ্থাৎ দুপোৱা অৰ্থাৎ 4 পোৱাই আপোনাৰ 1 লিটাৰ হয় তো আপোনাৰ এইটো আধা কেজি অৰ্থাৎ আধা লিটাৰৰ হয় এইটো এক মগত আধা লিটাৰ উঠে এইটো চাওক আপোনালোকে আপোনালোকে দেখা পালে এইখিনি আমাৰ জোখা হ'ল আৰু এইটো পুৰাপুৰি 7 লিটাৰ ওলাইছে ৰাতিপুৱা খিৰাওঁতে আৰু টোটেল তাই 8.5 লিটাৰমান 8 লিটাৰমান দিয়া যায় বুলি কৈছে মৰ্ণিঙতে ৰাতিপুৱাই আৰু পোৱালিটোলৈ কমেও 2 লিটাৰমান ৰখা হৈছে আৰু এইকেইজনীও ছাইডত থকা কেইজনীও চেলিঙতে আছে আৰু যিসকল লাগে কণ্টেক্ট কৰিব আমাক আৰু এই পোৱালিটোৰ কাৰণে এইখিনি থৈ দিয়া আছিলে টোটেল তাই 8.5 লিটাৰ ৰাতিপুৱাই দিয়ে আৰু ইভিনিং টাইমটো তাই 3.5 লিটাৰমান দিয়ে টোটেল 12 লিটাৰমানৰ দিয়া গাই বুলি কৈছে আৰু আমি সেইকাৰণে ৰাতিপুৱাই চাব আহিছোঁ খিৰা টাইমত তেওঁক জনোৱা নাছিলোঁ তেওঁক নজনোৱাকৈ আহি আমি তেনেকৈ ভিডিঅ'টো বনাইছিলোঁ আৰু যাতে কাৰণ আজিকালি কয় কিছুমানে যে কিবা ইনজেকশ্যন মাৰি গাখীৰ ধৰিব হয় তো সেইবাবে আমি কাকো নজনোৱাকৈ ৰাতিপুৱাই আহিছোঁ আহি পেলাই আমি তেনেকৈ আমি গাখীৰ খোৱা ভিডিঅ' কৰিলোঁ আৰু আপোনালোকে গম পালে আৰু এইকেইজনী ধুনীয়া গাই আৰু যিসকল লাগে কণ্টেক্ট কৰিব আমাক আৰু যিসকলে ভাবিছে ডায়েৰী ফাৰ্ম খুলিম বুলি কৰিম বুলি তো আমাক যোগাযোগ কৰিব আমি এনেকৈ ভাল ধৰণৰ গাই দিম যাতে গৰুজনী এটা উচিত মূল্যত নি আপুনি যাতে তাৰপৰা 2 পইচা কমাই এখন ডাঙৰ ফাৰ্ম খুলিব পাৰে গঢ় ল'ব পাৰে সেইটোৱে আমি কৰাৰ চেষ্টা আমাৰ চেনেলৰ জৰিয়তে আমি ফাৰ্মিং এগ্ৰিকালচাৰ আৰু কাল্টিভেশ্যন ৰিলেটেড সকলো ধৰণৰ ভিডিঅ'ই বনাই দি যাওঁ মানুহক ছাপোৰ্ট কৰিব সহায় কৰোঁ মানুহক আপোনালোকে যিসকল লাগে যোগাযোগ কৰিব আৰু এয়া দেখিলে গাখীৰ কিমান লিটাৰ ল'লে ধন্যবাদ।